আজি আমি আলোচনা কৰিম এ ব্ৰিফ হিষ্ট্ৰী অফ মডাৰ্ণ ইণ্ডিয়া বাই স্পেক্ট্ৰাম পাব্লিকেশ্যনৰ যোনটো আমাৰ ফাৰ্ষ্ট ইউনিটৰ ছেকেণ্ড চেপ্টাৰ আছিলে এপ্ৰ'চেছ। গতিকে আমি ইতিমধ্যে চ'ৰ্চেছ ফাৰ্ষ্ট চেপ্টাৰটো পঢ়িলোঁ আৰু আমি ছেকেণ্ড চেপ্টাৰ হিচাপে আছে আমাৰ এপ্ৰ'চেছ। গতিকে হোৱাট ইজ দ্য মিনিং অফ দিছ এপ্ৰ'চ ৱৰ্ড। গতিকে এই এপ্ৰ'চ ৱৰ্ডটোৰ আমি ফাৰ্ষ্টতে মিনিংটো চাই ল'ম। গতিকে যদি ধৰি লওঁ এইটো এটা ইভেণ্ট আৰু ইয়াতে তিৰোতা এটা থিয় দিছিল বা মহিলা থিয় দি আছে, এইফালেৰে এটা আমি আৰ্মিমেন বুলি ধৰি ল'লোঁ, এইফালেৰে এটা সাহিত্যিক বা এইফালেৰে এটা আমাৰ ছ'চিয়েল এক্টিভিষ্ট। গতিকে এই ইভেণ্টটোক এই আৰ্মিমেনজনে এই ইভেণ্টটোক আৰ্মিৰ কেনেধৰণৰ কণ্ট্ৰিবিউশ্যন আছিলে, আৰ্মিবিলাকৰ কেনেধৰণৰ কণ্ডিশ্যন আছিলে, আৰ্মিবিলাকৰ ছিটুৱেশ্যন কি আছিল, তেওঁলোকৰ একশ্যন কি আছিলে কেনেধৰণৰ ছিটুৱেশ্যনত। গতিকে এই আৰ্মিমেনজনে এই ইভেণ্টটোৰ যিবিলাক আৰ্মিৰ লগত ৰিলেটেড এছপেক্টছ আছিলে সেইবিলাক এক্সপ্লেইন কৰিব বেছি ভালদৰে। গতিকে সেইটোক আমি আৰ্মিমেনজনৰ এপ্ৰ'চ বুলি ক'ম বা আইডিঅ'লজি বুলি ক'ম। গতিকে এই যোনটো এপ্ৰ'চেৰে সেই ইভেণ্টটোক তেওঁ ডিল কৰিলে বা ইণ্টাৰপ্ৰেট কৰিলে। গতিকে এইফালৰ পৰা মহিলাজনীক মই যদি কওঁ তেতিয়াহ'লে এই ইভেণ্টটোত মহিলাবিলাকৰ কেনেধৰণৰ কণ্ট্ৰিবিউশ্যন আছিলে, কেনেধৰণৰ কণ্ডিশ্যন আছিলে, এই গোটেইবিলাক এছপেক্ট এই মহিলাজনীয়ে তেওঁৰ নিজৰ ইণ্টাৰপ্ৰিটেশ্যনত এই ইভেণ্টটোৰ ইণ্টাৰপ্ৰিটেশ্যনত তেওঁ এইবিলাকৰ লগত ডিল কৰিব। গতিকে এইটো আমি তেওঁৰ এপ্ৰ'চ বুলি ক'ম। গতিকে এইফালেৰে আছিলে আমাৰ টিচাৰ বা যোনজন ছ'চিয়েল এক্টিভিষ্ট আছিলে এইজন। গতিকে এই দুজনৰেও নিজৰ নিজৰ এছপেক্ট বা নিজৰ ফিল্ডৰ যেনেধৰণৰ এক্সপিৰিয়েঞ্চ বা নিজৰ লগত ৰিলেট কৰিব পৰা যিখিনি কথা আছিলে সেইখিনি ইণ্টাৰপ্ৰেট কৰিব আৰু সেইটো হ'ব তেওঁলোকৰ নিজা এপ্ৰ'চ। গতিকে এই চাৰিজন মানুহে বা চাৰিজন এটা ইভেণ্টৰ এই চাৰিটা বেলেগ বেলেগ দৃষ্টিভংগীৰে আমি যেতিয়া ষ্টাডি কৰিলোঁ, এই বেলেগ বেলেগ দৃষ্টিভংগীকে আমি এই এপ্ৰ'চ বুলি কওঁ। আৰু এই ইভেণ্টটোক আমি এই এপ্ৰ'চ কেইটাক বা এই দৃষ্টিভংগীকেইটাক আমি এটা ৱে টু ডিল উইথ ছামথিং বুলি ক'ব পাৰোঁ। গতিকে এইটো এটা এপ্ৰ'চ বা দৃষ্টিভংগী আমি যোনটোৰে এই ইভেণ্টটোক ডিল কৰিছোঁ বা ইভেণ্টটোক আমি ইণ্টাৰপ্ৰেট কৰিছোঁ। গতিকে এই এপ্ৰ'চটোৰ মিনিং হ'ল বেলেগ বেলেগ দৃষ্টিভংগীৰে আমি এটা বস্তুক বা বেলেগ বেলেগ মানুহে কেনেধৰণৰ দৃষ্টিভংগীৰে এটা ইভেণ্টৰ বিষয়ে লিখিছে বা ইণ্টাৰপ্ৰেট কৰিছে সেইটোকে আমি এপ্ৰ'চেছ বা দৃষ্টিভংগী বুলি ক'ব পাৰোঁ। গতিকে আমি জানিলোঁ এপ্ৰ'চেছ মানে কি। গতিকে আৰু এটা আমি শব্দৰ মিনিং জানি লোৱাটো ভাল, হিষ্টৰিঅ'গ্ৰাফি। মিনিং জানি লোৱাটো আমি ভাল যে হিষ্টৰিঅ'গ্ৰাফিৰ ৱৰ্ডটোৰ মিনিং কি। গতিকে এটা ইভেণ্টক আমি এই ইনফৰ্মেশ্যন আকাৰে এটা ইভেণ্টৰ কিছুমান বিৱৰণ দাঙি ধৰোঁ। গতিকে এই ইণ্টাৰপ্ৰিটেশ্যনটো এবাউট ডেট ইভেণ্ট যেতিয়া আমি এই ইণ্টাৰপ্ৰিটেশ্যনটোৰ বিশ্লেষণ কৰোঁ, হাউ ইট ইজ ৰিটেন অৰ হাউ ইট ইজ এনালাইজড। গতিকে এই ইভেণ্ট এটাৰ যোনটো আমাৰ ইণ্টাৰপ্ৰিটেশ্যন আছে, এই ইণ্টাৰপ্ৰিটেশ্যনৰ এনালাইজ আৰু ষ্টাডি কৰাকে আমি হিষ্টৰিঅ'গ্ৰাফি বুলি কওঁ। গতিকে ইয়াত দিয়া আছে, আমি ভালদৰে ষ্টাডি কৰিম এতিয়া চেপ্টাৰটো। ইয়াত দিয়া আছে হিষ্টৰিঅ'গ্ৰাফি দ্য ষ্টাডি অফ হিষ্টৰিকেল ইণ্টাৰপ্ৰিটেশ্যনছ। নেক্সট দিয়া আছে দিছ প্ৰভাইডছ ৰিকগনিশ্যন অফ এ ইণ্টাৰেক্ট। গতিকে যেতিয়া আমি এটা ইভেণ্টৰ এজ এ জাষ্ট এ নেৰেশ্যন এটা পাওঁ, এই নেৰেশ্যনটোৰ আমি যেতিয়া হিষ্টৰিঅ'গ্ৰাফি বা এটা আমি হিষ্টৰিকেল এভিডেন্সৰ লগত ৰিলেট কৰি পিনে আমি যেতিয়া এই ইণ্টাৰপ্ৰিটেশ্যনটোৰ ওপৰত বিশ্লেষণ কৰোঁ বা ষ্টাডি কৰোঁ, তেতিয়া এই ইভেণ্টটোৰ এই এটা জাষ্ট এ নেৰেশ্যন হৈ নাথাকে, ই এটা ষ্ট্ৰং ৰিকগনিশ্যন পায়। গতিকে ইয়াৰ পিছত আমি যোনটো আমাৰ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আছে, যোনটোক আমি ষ্টাডি কৰাৰ বাবে মেইন চাৰিটা এপ্ৰ'চেৰে ডিল কৰি মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীটোক বা ডিল কৰিছে এইটো চেপ্টাৰত। সেইকেইটা হ'ল যোনটো আমাৰ কলনিয়েল এপ্ৰ'চ বা এম্পেৰিয়েলিষ্ট, যোনটো আমাৰ নেশ্যনেলিষ্ট এপ্ৰ'চ, মাৰ্কছিষ্ট এপ্ৰ'চ, যোনটো ছাবল্টাৰ্ণ এপ্ৰ'চ। এই চাৰিটা এপ্ৰ'চেৰে মেইনলি আমি ষ্টাডি কৰিম এই মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী কেনেধৰণে কোনটো এপ্ৰ'চে কি বুলি ষ্টাডি কৰিছে। আৰু তাৰ উপৰিও কেইটামান এপ্ৰ'চ আৰু আছে যিকেইটা হ'ল কমিউনেলিষ্ট, কেম্ব্ৰিজ, লিবাৰেল এণ্ড নিউ লিবাৰেল এণ্ড ফেমিনিষ্ট ইণ্টাৰপ্ৰিটেশ্যনছ। গতিকে এই গোটেইকেইটা এপ্ৰ'চেৰে আমি, যিহেতু মই ক'লোৱে এটা ইভেণ্টক যেতিয়া বেলেগ বেলেগ দৃষ্টিভংগীৰে চাৰিওফালৰ পৰা ইণ্টাৰপ্ৰেট কৰা হয় সেইবিলাকেই হ'ল এপ্ৰ'চ। গতিকে আমি মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ টাইম পিৰিয়ডটোক এটা ইভেণ্ট বুলি ধৰি ল'লোঁ আৰু এই গোটেইবিলাক এটা আমি দৃষ্টিভংগী বুলি ধৰি ল'লোঁ আৰু এইবিলাকে কেনেধৰণে মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীটোক ষ্টাডি কৰিছে আমি এতিয়া আলোচনা কৰিম। গতিকে ফাৰ্ষ্ট দিয়া আছে কলনিয়েল বা এম্পেৰিয়েলিষ্ট এপ্ৰ'চ। এম্পেৰিয়েলিষ্ট বুলি আমি কি ক'ব পাৰোঁ, যদিহে ধৰি লওঁ আমি এইখন এ কাণ্ট্ৰি, যেতিয়া এইখন আমি ধৰি লওঁ ফৰেইন কাণ্ট্ৰি, যেতিয়া এ কাণ্ট্ৰিখনে এখন ফৰেইন কাণ্ট্ৰিৰ ওপৰত নিজৰ ৰুল এষ্টাব্লিছ কৰে বা নিজৰ এটা কলনি স্থাপন কৰে বাই
যিকোনো প্ৰকাৰে ধৰক মিলিটাৰী ৱে হওক বা যিকোনো ফ'ৰ্চ এপ্লাই কৰি পিনে হওক এই কাণ্ট্ৰিখনে যেতিয়া এখন ফৰেইনৰ কাণ্ট্ৰিৰ ওপৰত যেতিয়া নিজৰ ৰুল এষ্টাব্লিছ কৰে বা নিজৰ কলনী স্থাপন কৰে সেইটোক আমি কলনিয়েল ইম্পেৰিয়েলিজম বুলি কওঁ। গতিকে এই ইম্পেৰিয়েলিজমৰ এপ্ৰ'চ মতে যেতিয়া আমাৰ ভাৰতবৰ্ষত এই ব্ৰিটিছসকলে আছিলে, এই ব্ৰিটিছসকলে ভাৰতবৰ্ষৰ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী পিৰিয়ডটো কেনেধৰণে ইণ্টাৰপ্ৰেট কৰিছে সেইটোকে আমি কলনিয়েল এপ্ৰ'চ বুলি কওঁ। এই কলনীৰ মানুহখিনিয়ে কেনেধৰণে এপ্ৰ'চ কৰিছে। গতিকে আমি ইয়াৰ কলনিয়েল এপ্ৰ'চৰ কিছুমান ডিষ্টিংক্ট কেৰেক্টাৰিষ্টিক্স আছে। এই কেৰেক্টাৰিষ্টিক্স কেইটা আমি ষ্টাডি কৰিলে কলনিয়েল এপ্ৰ'চটোনো কি ক'ব খুজিছে আমি বুজি পাম। গতিকে ইয়াৰ ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক্স হিচাপে দিয়া আছে অৰিয়েণ্টেলিষ্ট ৰিপ্ৰেজেণ্টেশ্যন অফ ইণ্ডিয়া। গতিকে অৰিয়েণ্টেলিজম মানে হ'ল এ পাৰ্চন ফ্ৰম ৱেষ্ট। যদি ৱেষ্টৰ পৰা এজন মানুহে এছিয়াত আহি এছিয়াৰ যোনটো কালচাৰ লেংগুৱেজ যোনটো ইভেণ্ট আছে, কালচাৰ আছে, লেংগুৱেজ আছে, কাষ্টম আছে, এইবিলাক ষ্টাডি কৰাকে ৱেষ্টৰ পৰা এজন মানুহ আহি এইবিলাক এছিয়াৰ কালচাৰবিলাক ষ্টাডি কৰাকে আমি অৰিয়েণ্টেলিজিম বুলি কওঁ। গতিকে তেওঁলোকৰ মতে ব্ৰিটিছসকলে ভাৰতবৰ্ষত অৰিয়েণ্টেলিজিম ৰিপ্ৰেজেণ্টেশ্যন অফ ইণ্ডিয়া, ব্ৰিটিছসকলে ভাৰতবৰ্ষৰ যোনটো কালচাৰ আছিলে, ট্ৰেডিশ্যন আছিলে, লেংগুৱেজ, কাষ্টম আছিলে, এইবিলাক ষ্টাডি কৰাৰ বাবেহে আহিছিলে, যোনটো আমাৰ ইষ্টাৰ্ণ এছিয়াৰ ষ্টাডি বুলি কয়। নেক্সট দিয়া আছে দ্য অপিনিয়ন ডেট দ্য ব্ৰিটিছ ব্ৰট ইউনিটি টু ইণ্ডিয়া। গতিকে কলনিয়েল এপ্ৰ'চৰ মতে ব্ৰিটিছসকলেহে ভাৰতবৰ্ষত একতা আনিছিলে বা একতা স্থাপন কৰিছিলে। গতিকে নেক্সট আছে দ্য ন'চনছ অফ ছ'চিয়েল ডাৰউইনিজম। দ্য ইংলিছ কনচিডাৰ দেমছেলছ সুপিৰিয়ৰ টু দ্য নেটিভছ এণ্ড দ্য ফিটেষ্ট টু ৰুল। গতিকে ছ'চিয়েল ডাৰউইনিজম তাৰ টাৰ্মটোৱে কয় যেতিয়া এটা ছ'চাইটিৰ এটা ক্লাছে বা ছ'চাইটিৰ কিছুমান মানুহে নিজকে ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট টু ৰুল বুলি ভাবি লয়। গতিকে কিছুমান মানুহৰ ওপৰত তেওঁলোকে ৰুল এষ্টাব্লিছ কৰিব পাৰে বা নিজকে পাৱাৰফুল বুলি ভাবি লয়। ছ'চিয়েল অল এমং দেম মানে এমংষ্ট অল দে কনচিডাৰ দেমছেলভছ এ পাৱাৰফুল টু ৰুল। গতিকে নেক্সট আছে ইণ্ডিয়া ভিউড এজ এ ষ্টেগনেণ্ট ছ'চাইটি হুইচ ৰিকুৱাৰ্ড গাইডেন্স ফ্ৰম দ্য ব্ৰিটিছ। গতিকে তেওঁলোকে বিশ্বাস কৰিছিলে যে ভাৰতবৰ্ষৰ দৰে ছ'চাইটি এখনক ব্ৰিটিছৰ গাইডেন্সৰ খুব দৰকাৰ আছে বা খুব প্ৰয়োজনীয়তা আছে। নেক্সট দিয়া আছে এষ্টাব্লিছিং পেক্স ব্ৰিটেনিকা টু ব্ৰিং ল এণ্ড অৰ্ডাৰ এণ্ড পিচ টু এ বিকেৰিং ছ'চাইটি। গতিকে বিকেৰিং ছ'চাইটি এনেকুৱা এখন ছ'চাইটিক কোৱা যায় য'ৰ মানুহবিলাকে কিছুমান আনইম্পৰ্টেণ্ট কথা বা আনইম্পৰ্টেণ্ট ইছ্যু লৈ আৰ্গুমেণ্ট কৰি থাকে, সেনেকুৱা ছ'চাইটিক আমি বিকেৰিং ছ'চাইটি বুলি ক'ব পাৰোঁ। আৰু এষ্টাব্লিছিং এই পেক্স ব্ৰিটেনিকা ৱৰ্ডটোৰ মিনিং কি? ব্ৰিটেইন এম্পায়াৰ বিকেম দ্য গ্ল'বেল হোমোজেনিক পাৱাৰ এণ্ড এডপ্টেড দ্য ৰোল অফ গ্ল'বেল পুলিচিং। গতিকে পেক্স ব্ৰিটেনিকা মানে হ'ল তেওঁলোকে ব্ৰিটিছে নিজকে গ্ল'বেল পুলিচিঙৰ ৰোলত নিজকে ভাবি লৈছিলে। গতিকে গোটেই পৃথিৱীখনত য'তে যি নহওক এটা পুলিচ হিচাপে বা শাসক হিচাপে নিজকে কনচিডাৰ কৰি লৈছিলে বা পেক্স ব্ৰিটেনিকা বুলি আমি সেইটোকে দৰ্শাব পাৰোঁ। পেক্স ব্ৰিটেনিকা বুলি ক'লে সেইটোকে দৰ্শায় টু ব্ৰিং ল এণ্ড অৰ্ডাৰ। গতিকে এণ্ড পিচ, গতিকে ঠাইডোখৰত ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰাৰ কাৰণে আৰু পিচ মেইনটেইন কৰাৰ কাৰণে তেওঁলোকে নিজকে এজ এ গ্ল'বেল পুলিচ ডিক্লেয়াৰ কৰি লৈছিল। আৰু টু এ বিকেৰিং ছ'চাইটিৰ মিনিংটো মই এতিয়া ক'লোৱে। যোনখন ছ'চাইটিয়ে বা য'ৰ মানুহবিলাকে কিছুমান আনইম্পৰ্টেণ্ট ইছ্যু লৈ আৰ্গুমেণ্ট কৰি থাকে তাক এখন বিকেৰিং ছ'চাইটি বুলি কোৱা হয়। গতিকে কলনিয়েল এপ্ৰ'চে ভাৰতবৰ্ষৰ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী পিৰিয়ডটো এনেধৰণে ডিছক্ৰাইব কৰিছে। গতিকে নেক্সট দিয়া আছে নেশ্যনেলিষ্ট হিষ্টৰিঅ'গ্ৰাফী বা এপ্ৰ'চ। গতিকে আমাৰ নেশ্যনেলিষ্ট মানুহবিলাকে বা ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টৰ যিবিলাক লিডাৰে এই টাইমখিনি কেনেধৰণে ডিল কৰিছে বা কেনেধৰণে ইণ্টাৰপ্ৰেট কৰিছে সেইটোকে আমি নেশ্যনেলিষ্ট হিষ্টৰিঅ'গ্ৰাফী বা এপ্ৰ'চ বুলি কওঁ। ইয়াত দিয়া আছে দ্য নেশ্যনেলিষ্ট এপ্ৰ'চ টু ইণ্ডিয়ান হিষ্ট্ৰী কেন বি ডিছক্ৰাইবড এজ ওৱান হুইচ টেন্ডছ টু কণ্ট্ৰিবিউট টু দ্য গ্ৰ'থ অফ the nationalist feelings and to unify people in the face of religious, caste or linguistic differences or class differences. গতিকে class differentiation, গতিকে যিমানবিলাক ৰিলিজিয়াছ কাষ্ট বা লেংগুৱেজ যিমানবিলাকে ডিফাৰেঞ্চ নাথাকক কিয় গোটেইবিলাক মানুহক একলগ হোৱাত এই নেশ্যনেলিষ্ট ফিলিংটোৱে বা নেশ্যনেলিষ্ট মুভমেণ্টটোৱে সহায় কৰিছিল। দিছ এপ্ৰ'চ লুকছ এট দ্য নেশ্যনেল মুভমেণ্ট এজ এ মুভমেণ্ট অফ দ্য ইণ্ডিয়ান পিপল হুইচ গ্ৰে আউট অফ দ্য গ্ৰ'য়িং এৱাৰনেছ এমং অল পিপল অফ দ্য এক্সপ্লইটেটিভ নেচাৰ অফ কলনিয়েল ৰুল। গতিকে ভাৰতবৰ্ষত ব্ৰিটিছৰ যিবিলাক কলনিয়েল ৰুলৰ যিবিলাক পলিচি আছিলে বা এক্সপ্লইটেটিভ নেচাৰ আছিলে, তেওঁলোকৰ বিভিন্ন ধৰণৰ কাম কাজৰ জৰিয়তে যিবিলাক ইণ্ডিয়ান মানুহক এক্সপ্লইট কৰিছিলে তাৰ বিৰুদ্ধে ভাৰতবৰ্ষৰ মানুহে একগোট হৈ এটা আন্দোলনৰ বা নেশ্যনেলিষ্ট মুভমেণ্টৰ সৃষ্টি কৰিছিলে।
তাৰপাছত দিয়া আছে this approach developed as a response to an in confrontation with the colonial approach. It should be noted that the nationalist historians of modern India did not exist before 1947. Before 1947, nationalist historiography mainly dealt with the ancient and medieval periods of the Indian history. However, in the last quarter of the 19th century, a detailed scientific critique of colonialism for the adverse economic aspect of alien rule was developed by nationalists like Dadabhai Naoroji, M.G. Ranade, G.V. Joshi, R.C. Datta, K.T. Telenga, G.K. Gokhale. গতিকে এইবিলাক নেশ্যনেলিষ্ট লিডাৰ আছিলে। গতিকে তেওঁলোকে বা হিষ্টৰীয় আমাৰ ভাৰতবৰ্ষত 1947 আগতে ভাৰতবৰ্ষৰ আমাৰ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ বিষয়ে তেওঁলোকে ক্ৰিটিচাইজ কৰা নাছিলে। তেওঁলোকে সেইখিনি সময়ত বিশেষকৈ মেডিভেল হিষ্ট্ৰী আৰু এনচিয়েণ্ট হিষ্ট্ৰীৰ কথাহে আলোচনা কৰিছিলে। গতিকে আফটাৰ দ্য ইকনমিক এক্সপ্লইটেশ্যন, যেতিয়া ভাৰতৰ ইকনমিক যোনটো ইফেক্ট কলনিয়েল ৰুলৰ পৰা দেখিবলৈ পালে, তাৰ পাছৰে পৰা এওঁলোকে কলনিয়েল ৰুলক ক্ৰিটিচাইজ কৰা আৰম্ভ কৰি দিলে। গতিকে ইয়াত দিয়া আছে আৰ জি মজুমদাৰ এণ্ড তাৰা চান্দ আৰ noted nationalist historians of modern India. These two are important nationalist historians. Next দিয়া আছে মাৰ্কসিষ্ট হিষ্টৰিঅগ্ৰাফি। গতিকে মাৰ্কসিষ্ট হিষ্টৰিঅগ্ৰাফিৰ মতে তেওঁলোকে ভাৰতবৰ্ষৰ ছ'চাইটিৰ মাজতে কিছুমান ক্লাছ ডিভিজন বা ভাৰতবৰ্ষৰ ছ'চাইটিৰ মাজত কিছুমান ডিভিজন থকাৰ কথা কৈছে বা কণ্ট্ৰাডিকশ্যন থকাৰ কথা কৈছে। ইয়াত দিয়া আছে A.R. Desai ছ'চিয়েল বেকগ্ৰাউণ্ড অফ নেশ্যনেল ইণ্ডিয়ান নেশ্যনেলিজম ৱাজ ফাৰ্ষ্ট পাব্লিছড ইন 1948, যোনটো আমাৰ ইণ্ডিয়াত পাব্লিছ হৈছিলে। তাৰপাছত নেক্সট তাৰ আগত দিয়া আছে এই বুক দুখন লেখা হৈছিলে ছ'চিয়েল বেকগ্ৰাউণ্ড অফ ইণ্ডিয়ান নেশ্যনেলিজম বা A.R. Desaiৰ। নেক্সট দিয়া আছে R.P. Datta's ইণ্ডিয়া টুডে। গতিকে ইণ্ডিয়া টুডেখন কেতিয়া পাব্লিছ হৈছিলে? ইণ্ডিয়া টুডে পাব্লিছড ইন 1940 ইন ইংলেণ্ড, ৱাজ লেটাৰ পাব্লিছড ইন ইণ্ডিয়া ইন 1947। গতিকে আনলাইক দ্য ইম্পেৰিয়েলিষ্ট কলনিয়েল এপ্ৰ'চ, দ্য মাৰ্কসিষ্ট হিষ্টৰিয়ানছ ক্লিয়াৰলি চি দ্য প্ৰাইমাৰী কণ্ট্ৰাডিকশ্যন বিটুইন দ্য ইণ্টাৰেষ্ট অফ কলনিয়েল মেটাৰ্ছ এণ্ড দ্য ছাবজেক্ট অফ পিপল। গতিকে ভাৰতবৰ্ষৰ মানুহৰ আৰু কলনিয়েল মানুহখিনিৰ বা কলনিয়েল গভমেণ্টৰ মানুহখিনিৰ যোনটো ইণ্টাৰেষ্ট আছিলে সেইখিনি তেওঁলোকে ভালদৰে ডিছক্ৰাইব কৰিছে। এজ ৱেল এজ দ্য প্ৰচেছেছ অফ দ্য নেশ্যন ইন দ্য মেকিং। গতিকে ভাৰতবৰ্ষখন তেতিয়াৰ পৰা কেনেধৰণে আগবাঢ়ি আহিছিলে সেইখিনিও তেওঁলোকে ডিছকাছ কৰিছে। গতিকে তেওঁলোকে বিটুইন দ্য ডিফাৰেণ্ট ছেকশ্যনছ অফ দ্য পিপল অফ মডাৰ্ণ অফ দ্য ইণ্ডিয়ান ছ'চাইটি। গতিকে ভাৰতবৰ্ষৰ ছ'চাইটিৰ মাজত বিভিন্ন ছেক্টবিলাকৰ বা বিভিন্ন ডিভিজনবিলাকৰ কথাও তেওঁলোকে ডিছকাছ কৰিছে। গতিকে মাৰ্কসিষ্ট এপ্ৰ'চৰ মতে গোটেইবিলাকৰ সমান্তৰালভাৱে সম্পত্তিৰ সমবিকাশ হ'ব লাগে বা সমবিভাজন হ'ব লাগে। গতিকে ভাৰতবৰ্ষৰ ছ'চাইটিৰ মাজত কেনেধৰণৰ ডিভিজন আছিলে, আপাৰ ক্লাছ লোৱাৰ ক্লাছ বা এনেধৰণৰ বহুতখিনি ডিভিজন আছিলে, এই ডিভিজনৰ কথা বিশেষকৈ মাৰ্কসিষ্ট এপ্ৰ'চে ডিছকাছ কৰে। গতিকে নেক্সট দিয়া আছে ছাবলটাৰ্ণ এপ্ৰ'চ। গতিকে ছাবলটাৰ্ণ এপ্ৰ'চ বা ছাবলটাৰ্ণ ৱৰ্ডটোৰ মিনিং হ'ল বিলংগিং টু এন ইনফেৰিয়াৰ ৰেংকৰ পজিশ্যন। গতিকে এটা লোৱাৰ ক্লাছ বুজায় ছাবলটাৰ্ণ এপ্ৰ'চটোৱে। গতিকে ইয়াত দিয়া আছে দি স্কুল অফ থট বিগেন ইন দ্য আৰ্লি 19th আণ্ডাৰ দ্য এডিটৰশ্বিপ অফ ৰাণাজিৎ গুহা এজ এ ক্ৰিটিক অফ দ্য এক্সিষ্টিং হিষ্টৰিঅগ্ৰাফি হুইচ ৱাজ ফল্টেড ফৰ ইগনৰিং দ্য ভইচ অফ দ্য পিপল। গতিকে তেওঁৰ মতে মানুহৰ যিখিনি ক'বলগীয়া কথা আছিলে সেইখিনি কভাৰ কৰা নাছিলে আগৰ হিষ্টৰিয়েল যিবিলাক ইণ্টাৰপ্ৰিটেশ্যন আছিলে তেওঁলোকে। ইয়াত দিয়া আছে ৰাইট ফ্ৰম দ্য বিগিনিং ছাবলটাৰ্ণ হিষ্টৰিঅগ্ৰাফি টুক দ্য পজিশ্যন দেট দ্য এণ্টায়াৰ ট্ৰেডিশ্যন অফ ইণ্ডিয়ান হিষ্টৰিঅগ্ৰাফি had an elitist bias. For the subaltern historians, the basic contradiction in the Indian society in the colonial epoch was between the elite, both Indian and foreign. গতিকে তেওঁলোকৰ ছাবলটাৰ্ণ হিষ্ট্ৰীৰ মতে ফৰেইনৰ মাজতো যোনটো এলিট ক্লাছ আছিলে আৰু লোৱাৰ ক্লাছ আছিলে, আৰু ভাৰতবৰ্ষৰ মাজতো যোনটো এলিট ক্লাছ আছিলে আৰু লোৱাৰ ক্লাছ আছিলে, এই দুই ক্লাছৰ মাজতহে কণ্ট্ৰাডিকশ্যন বা এই মুভমেণ্টৰ জন্ম হৈছিলে বা আন্দোলন ইয়াৰ বাবেহে হৈছিলে। আৰু নেক্সট দিয়া আছে নট বিটুইন দ্য কলনিয়েলিজম এণ্ড দ্য ইণ্ডিয়ান পিপল। গতিকে ব্ৰিটিছৰ বিৰুদ্ধে ভাৰতৰ মানুহৰ বা এই দুই ছেক্টৰৰ মাজত কোনো ধৰণৰ আন্দোলন হোৱা নাছিলে। তেওঁলোকৰ মতে ভাৰতৰ যিখিনি এলিট ক্লাছ মানুহ আছিলে আৰু ডিপ্ৰেছ ক্লাছ মানুহ আছিলে তেওঁলোকৰ মাজত পৰস্পৰৰ মাজতহে এই আন্দোলনটো হৈছিলে, আৰু ব্ৰিটিছৰৰ যিখিনি এলিট ক্লাছ মানুহ আছিলে আৰু ডিপ্ৰেছ বা একদম লোৱাৰ ক্লাছৰ মানুহ আছিলে তেওঁলোকৰ মাজতহে এই আন্দোলনটো হৈছিলে।
গতিকে নেক্সট দিয়া আছে দি স্কুল চিজ নেশ্যনেলিজম এজ এক্সপ্লইটেটিভ ইন টাৰ্মছ অফ কাষ্ট জেণ্ডাৰ ৰিলিজিয়াছ এণ্ড ক্ৰিড ডিভিজনছ গতিকে গোটেই নেশ্যনেলিষ্ট মুভমেণ্টটোকে তেওঁলোকে জেণ্ডাৰ বেচিছত কাষ্ট বেচিছত এক্সপ্লইটেটিভ নেচাৰৰ বুলি কৈছে নেশ্যনেলিজম চে দ্য চাবল্টাৰ্ণ ইগন'ৰ দ্য ইণ্টাৰনেল কণ্ট্ৰাডিকশ্যনছ উইদিন দ্য ছ'চাইটি এজ ৱেল এজ হোৱাট দ্য মাৰ্জিনেলাইজড ৰিপ্ৰেজেণ্টেড অৰ হেড টু চে গতিকে যিবিলাক মাৰ্জিনেলাইজড পিপল আছিলে বা ডিপ্ৰেছ ক্লাছৰ মানুহ আছিলে বা লোৱাৰ ক্লাছৰ মানুহ আছিলে তেওঁলোকৰ কথাখিনি বা তেওঁলোকৰ নীডখিনি কোনেও কাভাৰ কৰা নাছিলে বা তেওঁলোকৰ কথাখিনি তলত দবাই ৰখা হৈছিলে ইয়াত দিয়া আছে দে বিলিভ ডেট দ্য ইণ্ডিয়ান পিপল ৱেৰ নেভাৰ ইউনাইটেড ইন এ কমন এণ্টি ইম্পেৰিয়েলিষ্ট ষ্ট্ৰাগল গতিকে তেওঁলোকৰ মতে ভাৰতবৰ্ষৰ মানুহখিনি কেতিয়াও ইউনাইটেড হোৱা নাছিলে বা একগোট হোৱা নাছিলে যোনটো কলনিয়েল গভৰ্ণমেণ্টৰ বিৰুদ্ধে গতিকে নেক্সট দিয়া আছে ইনষ্টেড দে এছাৰ্ট দেয়াৰ ৱেৰ টু ডিষ্টিংক্ট মুভমেণ্টছ অৰ ষ্ট্ৰীমছ দ্য ৰিয়েল এণ্টি ইম্পেৰিয়েলিষ্ট ষ্ট্ৰীম অফ দ্য চাবল্টাৰ্ণ এণ্ড দ্য bogus national movement of the elite stream led by the official leadership of the Indian National Congress were little more than a cloak for a struggle for power among the elite গতিকে ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টৰ যিবিলাক ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টৰ বা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যিবিলাক লিডাৰ আছিলে সেই তেওঁলোকৰ এলিট ক্লাছৰ মানুহখিনিয়েহে ইণ্ডিয়ান যোনটো নেশ্যনেল মুভমেণ্ট আছিলে তেওঁলোকৰ এলিট ক্লাছৰ মানুহখিনিকহে গুৰুত্ব দিছিলে বা এলিট ক্লাছৰ মানুহখিনিৰ লগতহে তেওঁলোকে আন্দোলন কৰিছিলে গতিকে ডিপ্ৰেছ ক্লাছ বা মাৰ্জিনেলাইজড পিপল আছিলে তেওঁলোকক ইগন'ৰ কৰা হৈছিলে গতিকে নেক্সট দিয়া আছে কমিউনেলিষ্ট এপ্ৰ'চ গতিকে কমিউনেলিষ্ট ৱৰ্ডটোৰ পৰাই আপোনালোকে গম পাইছে যে ইয়াত ধৰ্মৰ বেচিছত বা হিন্দু মুছলিম বেচিছত ডিছকাছ কৰা হৈছে ইয়াত দিয়া আছে ফিউড হিন্দুজ এণ্ড মুছলিমছ এজ পাৰ্মানেণ্ট হষ্টাইল গ্ৰুপছ গতিকে ভাৰতবৰ্ষত হিন্দু আৰু মুছলিমবিলাকক পাৰ্মানেণ্ট হষ্টাইল গ্ৰুপ বা নিজৰ শত্ৰু বুলি ইয়াত ডিছকাছ কৰা হৈছে ৱেৰ নেচাৰেলি ডিফাৰেণ্ট এণ্ড এণ্টাজনেষ্টিক টু ইচ আদাৰ গতিকে তেওঁলোকৰ ইণ্টাৰেষ্ট ডিফাৰেণ্ট বুলি কোৱা হৈছে এই এপ্ৰ'চৰ মতে ইয়াত দিয়া আছে দিছ ভিউ ৱাজ নট অনলি ৰিফ্লেক্টেড ইন দ্য ৰাইটিংছ অফ দ্য হিষ্টৰিয়ানছ বাট অলছ' টুক এ মোৰ ফ্লুৰেণ্ট ভিউ ইণ্ডিয়াছ মিডিভেল হিষ্টৰী ৱাজ ওৱান অফ লং ষ্টৰী অফ হিন্দু মুছলিম কনফ্লিক্ট গতিকে ভাৰতবৰ্ষৰ মিডিভেল হিষ্টৰীটো এটা ভাৰতবৰ্ষত হিন্দু মুছলিমৰ লং হিষ্টৰী অফ কনফ্লিক্ট বুলি কোৱা গতিকে নেক্সট দিয়া আছে হিন্দু মুছলিমৰ মাজত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ৰায়তো দেখিবলৈ পোৱা যায় আৰু এই হিন্দু মুছলিমৰ ইউনিটি নথকা বা তেওঁলোকে নিজৰ শত্ৰু হোৱাটোকে ভাৰতবৰ্ষৰ পাৰ্টিশ্যনৰ কাৰণ বুলিও কোৱা হৈছে গতিকে এই ভাৰতবৰ্ষৰ পাৰ্টিশ্যনৰ কাৰণ হিন্দু মুছলিমৰ যোনটো কণ্ট্ৰাডিকশ্যন বা যোনটো তেওঁলোকৰ নিজৰ মাজত শত্ৰুতা কাৰণ হিচাপে দৰ্শোৱা হৈছে যোনটো আমাৰ কমিউনেলিষ্ট এপ্ৰ'চ আছে গতিকে কেম্ব্ৰিজ স্কুল গতিকে এগেইন ইটো ফৰেইন স্কুল গতিকে তেওঁলোকৰ মতে একৰ্ডিং টু দি স্কুল অফ থট দ্য ফাণ্ডামেণ্টেল কণ্ট্ৰাডিকশ্যন আণ্ডাৰ কলনিয়েল ৰুল ৱাজ নট বিটুইন ইম্পেৰিয়েলিষ্ট এণ্ড দ্য ইণ্ডিয়ান পিপল but among the Indian themselves. Further, Indian nationalism was not the product of the struggle of the Indian people against colonial exploitation, but what arose from the conflict among the Indians for getting the benefits given to them by the British rulers. গতিকে ভাৰতবৰ্ষৰ যিবিলাক ব্ৰিটিছ ৰুলাৰ আছিলে তেওঁলোকৰ পৰা ভাৰতবৰ্ষৰ মানুহখিনিক যিখিনি বেনিফিট দিয়া হৈছিলে বা এওঁলোকে ভাৰতবৰ্ষৰ মানুহখিনিয়ে ব্ৰিটিছৰ পৰা বেনিফিট পাৱাৰ কাৰণেহে নিজৰ মাজত এনেধৰণৰ যুদ্ধ বিগ্ৰহৰ জন্ম দিছিলে গতিকে এইটো হ'ল কেম্ব্ৰিজ স্কুলৰ এপ্ৰ'চ গতিকে নেক্সট দিয়া আছে লিবাৰেল এণ্ড নিঅ' লিবাৰেল এওঁলোকে ইকনমিক বেচিছত এই পিৰিয়ডটোক এনালাইজ কৰিছিলে ইয়াত দিয়া আছে একৰ্ডিং টু দিছ ইণ্টাৰপ্ৰিটেশ্যন দ্য ইকনমিক এক্সপ্লইটেশ্যন অফ দ্য কলনি ৱাজ নট বেনিফিচিয়েল টু দ্য ব্ৰিটিছ পিপল গতিকে এওঁলোকৰ মতে ব্ৰিটিছৰ যোনটো কলনি আছিলে সেইবিলাকৰ ইকনমিক এক্সপ্লইটেশ্যনটো ব্ৰিটিছৰ বাবে কোনো পধ্যে মানে লাভাম্বক নাছিলে বা লাভদায়ক নাছিলে তেওঁলোকৰ মতে যিবিলাক ভাৰতবৰ্ষত যিটো ব্ৰিটিছৰ কলনি আছিলে তাত ৰেল লাইন বহুৱাৰ বাবে বা বিভিন্ন ধৰণৰ কাম কাজ কৰাৰ বাবে যিবিলাক ইনভেষ্টমেণ্ট কৰা হৈছিলে ব্ৰিটিছৰ দ্বাৰা যদিহে সেই ইনভেষ্টমেণ্টবিলাক ব্ৰিটিছত কৰা হ'ল হয় বা ব্ৰিটিছ লেণ্ডত কৰা হ'লে তেতিয়াহ'লে ব্ৰিটিছৰ ডেভেলপমেণ্ট বেছি সোনকালে হ'ল হয় গতিকে তেওঁলোকৰ মতে এই ভাৰতবৰ্ষৰ বা বিভিন্ন ধৰণৰ ব্ৰিটিছৰ কলনিবিলাকত ব্ৰিটিছে ইনভেষ্টমেণ্ট কৰাৰ লগে লগে তেওঁলোকৰ নিজৰ দেশত তেওঁলোকৰ ডেভেলপমেণ্টটো শ্ল' গতিত আগবাঢ়িবলৈ ধৰিলে বা তেওঁলোকৰ মতে এইটো এটা লছ বা নিজৰ ক্ষতিদায়ক কামহে আছিলে গতিকে নেক্সট দিয়া আছে ফেমিনিষ্ট হিষ্টৰিঅগ্ৰাফি গতিকে ফেমিনিষ্ট হিষ্টৰিঅগ্ৰাফিয়ে এই ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টটোক ভাৰতবৰ্ষৰ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টত বা কলনিয়েল টাইমখিনি ফিমেল যোনটো মহিলাৰ স্থিতি কেনেকুৱা আছিলে মহিলাৰ কণ্ট্ৰিবিউশ্যন আছিলে কেনেকুৱা আছিলে কণ্ডিশ্যন কেনেকুৱা আছিলে কেনেধৰণৰ ছিটুৱেশ্যনত মহিলাৰ বাবে কি পলিচি ফৰ্মুলেট কৰা হৈছিলে গতিকে এই গোটেইবিলাক কথা ডিছকাছ
গতিকে ইয়াত দিয়া আছে an attempt was made to research and compile an archive of women's writing গতিকে ভাৰতবৰ্ষৰ সেই সময়খিনিৰ লগত ৰিলেট কৰি পিনে যিবিলাক উমেনৰ ৰাইটিংছ আছিলে সেইবিলাক কালেক্ট কৰাৰ বাবে এটা এটেম্প্ট অলৰেডি কৰা হৈছে an important era of research has been analyzed of the way in which colonial structures such as the legal structure affected women's life গতিকে যিবিলাক লিগেল ষ্ট্ৰাকচাৰ আছিলে বা কলনিয়েল ষ্ট্ৰাকচাৰ আছিলে বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্ট আছিলে তেওঁলোকৰ পলিচি আছিলে সেইবিলাকে কেনেধৰণে উমেন্সৰ লাইফত ইনফ্লুৱেঞ্চ কৰিছিলে বা কেনেধৰণে কণ্ডিশ্যন এটাৰ সৃষ্টি কৰিছিলে এই গোটেইবিলাক ষ্টাডি কৰা হয় এই ফেমিনিষ্ট এপ্ৰ'চৰ জৰিয়তে গতিকে আমি এবাৰ চাই লওঁ এই চামাৰিটো এবাৰ সংক্ষেপে ডিছকাছ কৰি লওঁ ডিফাৰেণ্ট এপ্ৰ'চেছ কলনিয়েল এপ্ৰ'চৰ মতে তেওঁলোকে ভাৰতবৰ্ষৰ নিজৰ ৰুলৰ যোনটো তেওঁলোকে নিজৰ চাৰিটা পাঁচটামান কেৰেক্টাৰিষ্টিক্সৰ লগত তেওঁলোকে নিজৰ ৰুলটো ডিফাইন কৰিছিলে যোনটো ছ'চিয়েল ডাৰনিজিম তেওঁলোকে নিজকে ফিটেষ্ট টু ৰুল বুলি ডিক্লেয়াৰ কৰিছিলে আৰু নিজকে পেক্স ব্ৰিটেনিকা বা গ্ল'বেল পুলিচিং বা পিচ এণ্ড হাৰমনি মেইনটেইন কৰাৰ বাবে তেওঁলোকে ভাৰতবৰ্ষত অহাটো জাষ্টিফাই কৰিছিলে আৰু ভাৰতবৰ্ষ এখন ষ্টেগনেণ্ট ছ'চাইটি বা আৰু এটা যোনটো আনইম্পৰ্টেণ্ট ইছ্যুক লৈ আৰ্গুমেণ্ট কৰা ছ'চাইটি বা বিকাৰিং ছ'চাইটি বুলি ডিফাইন কৰিছে আৰু অৰিয়েণ্টেলিষ্ট ৰিপ্ৰেজেণ্টেশ্যন অফ ইণ্ডিয়া তেওঁলোকে কৈছে যে ভাৰতবৰ্ষত ব্ৰিটিছসকলে ভাৰতবৰ্ষৰ বা ইষ্ট এছিয়াৰ কালচাৰবিলাক জনাৰ কাৰণে আহিছিলে গতিকে তেওঁলোকে আৰু কৈছে কলনিয়েল এপ্ৰ'চৰ মতে তেওঁলোকে ভাৰতবৰ্ষত ইউনিটি এষ্টাব্লিছ কৰিছিলে নেশ্যনেলিষ্ট এপ্ৰ'চৰ মতে এই কলনিয়েল সময়খিনিত ভাৰতবৰ্ষৰ অল ছেক্টৰ মানুহখিনিয়ে ধৰ্মৰ বেচিছত বা লেংগুৱেজৰ বেচিছ এইবিলাক সকলো পাহৰি ইউনাইট হিচাপে এটা একগোট হৈ এওঁলোকৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিলে মাৰ্কচিষ্ট এপ্ৰ'চৰ মতে ভাৰতবৰ্ষৰ ছ'চাইটিৰ মাজত বিভিন্ন ধৰণৰ ছেক্ট বা ডিভিজন আছিলে চাবল্টাৰ্ণ এপ্ৰ'চৰ মতে যোনটো ইংৰাজসকলৰ মাজত এলিট আৰু লোৱাৰ ক্লাছ আছিলে বা ভাৰতবৰ্ষত এলিট আৰু লোৱাৰ ক্লাছ আছিলে তেওঁলোকৰ মাজতহে এই এনেকুৱা ধৰণৰ আন্দোলনবিলাক হৈছিলে নেক্সট দিয়া আছে কমিউনেলিষ্ট এপ্ৰ'চ তেওঁলোকে কৈছিলে যে ভাৰতবৰ্ষত হিন্দু মুছলিম কনফ্লিক্ট বহুত আছিলে আৰু পাৰ্টিশ্যনৰ এটা মেইন পাৰ্টিশ্যনৰ ৰিজন হিচাপে হিন্দু মুছলিম কনফ্লিক্টক দেখুওৱা হৈছে আৰু তেওঁলোকে মিডিভেল হিষ্ট্ৰীটোক হিন্দু মুছলিম কনফ্লিক্টৰ ভাৰতবৰ্ষৰ মিডিভেল হিষ্ট্ৰীটোক এটা ফাৰ্ষ্ট পিৰিয়ড বুলি কৈছে কেম্ব্ৰিজ স্কুলে কৈছে যে গতিকে কেম্ব্ৰিজ স্কুলে কৈছে যে তেওঁলোকে যোনটো আমাৰ ভাৰতবৰ্ষত মুভমেণ্ট বা আন্দোলন হৈছিলে তেওঁলোকে এমং দ্য ইণ্ডিয়ানছ হৈছিলে যোনটো আমাৰ ব্ৰিটিছৰ পৰা মেটেৰিয়েল বেনিফিট দিয়া হয় ব্ৰিটিছ ৰুলাৰবিলাকৰ পৰা মেটেৰিয়েল বেনিফিটবিলাক পোৱাৰ কাৰণে ভাৰতবৰ্ষৰ মানুহৰ মাজতে মাৰ্কাট হৈছিলে গতিকে লিবেৰেল আৰু নিঅ' লিবেৰেল ইণ্টাৰপ্ৰিটেশ্যনৰ মতে ভাৰতবৰ্ষত বা ব্ৰিটিছে যিবিলাক নিজৰ কলনীত যিখিনি ইনভেষ্টমেণ্ট কৰিছে তাৰ বাবে ব্ৰিটিছৰ লছ হৈছে বা ব্ৰিটিছ লেণ্ডত যোনটো ডেভেলপমেণ্ট সেইটো শ্ল'ৱাৰ গ্ৰথ হৈছিলে বা তেওঁলোকে এইটো নিজৰ ক্ষতিহে কৰি লৈছিলে নেক্সট ফেমিনিষ্ট হিষ্টৰিঅ'গ্ৰাফিৰ জৰিয়তে আমি ফেমিলি যিবিলাক যোনটো ফিমেল কণ্ট্ৰিবিউশ্যন আছিলে বা তেওঁলোকৰ কেনেধৰণৰ কণ্ডিশ্যন আছিলে যিবিলাক লিগেল ষ্ট্ৰাকচাৰৰ জৰিয়তে তেওঁলোকৰ লাইফত কেনেধৰণৰ ইম্পেক্ট পৰিছিলে এই কথাবিলাক আমি ষ্টাডি কৰোঁ গতিকে আমি আজি ফাৰ্ষ্ট ইউনিটৰ ছেকেণ্ড চেপ্টাৰটো বিভিন্ন ধৰণৰ এপ্ৰ'চবিলাক ষ্টাডি কৰিলোঁ গতিকে আমি লাইন বাই লাইন বা পেৰেগ্ৰাফ ৱাইজ ভালদৰে এক্সপ্লেইন কৰাৰ চেষ্টা কৰিছোঁ অসমীয়াত ডাটাইলি আৰু মই ৰিভিজনৰ বাবেও এই ভিডিঅ'বিলাক এক্সপ্লেইন কৰি আপলোড কৰি আছোঁ গতিকে আপোনালোকে নাভাবিব যে মই কেৱল বেলেগক শিকোৱাৰ বাবেহে আপলোড কৰি আছোঁ মই নিজৰ ৰিভিজনৰ বাবেহে আপলোড কৰি আছোঁ আৰু যদি কোনোবাৰ ইয়াৰ পৰা বেনিফিট হয় তেনেহ'লে মই সুখী হ'ম গতিকে থেংকছ ফৰ ৱাচিং ধন্যবাদ